নমস্কাৰ, স্বাগত জনাইছো প্রাইম টাইম 18 লো স্টুডিওত মই রশ্মিতা। নমস্কাৰ, স্টুডিওত মই প্রাঞ্চল। এতিয়া পিটং খবর। দেরগাঁওর ফেটাগাঁওত চাঞ্চল্যকর ঘটনা। বন্ধ ঘরের ভিতর উলি যাওয়া বৃদ্ধার মৃতদেহ উদ্ধার। অকলশরীয় অবস্থা থাকা বৃদ্ধায় বন্ধ কোঠার ভিতরতে সকলোরে অগোচরে সাবতিলে মৃত্যু। মৃতদেহ উলি গল, কিন্তু খবরেই নাপালে আত্মীয়, গম নাপালে প্রতিবেশীও। যোরহাটের পিছত এবার গোলাঘাটত ঘটিল নিদারুণ ঘটনা। মৃত মহিলাগুলির নাম রহিলা দত্ত। মৃত রহিলা দত্তর বয়স 65 বছর। অবিবাহিত মহিলাগুলি অকলশরে বসবাস করেছিল ঘরটোত। আজি মহিলাগুলির ভতিজাক গুৱাহাটীৰ আহি দ্বার বন্ধ অবস্থাত প্রত্যক্ষ করে স্থানীয় লোক খবর দিয়ে। তারপরে ঘরের ভিতর প্রত্যক্ষ করে উলি যাওয়া মৃতদেহ। তিন মাহ ধরে বন্ধ হয়ে আছিল মহিলাগুলির মোবাইল ফোন। তিন মাহ ধরে ভতিজাকে খবর পো নাছিল মহিলাগুলির। তিন মাহ ধরে মোবাইল বন্ধ থাকার পিছত ভতিজাক তথা ওসর সুবুরিয়া লোকে মহিলাগুলির খবর কিয় নললে, তাক লৈ সৃষ্টি হয়েছে গভীর রহস্য। আমি হেৰি কৰিছো, চা তোৰ ঘৰখনক কোন ফাকেদি দেখিবি তহে জানিবি, গতিকে তই চা। চোৱাৰ পাছত দেখিলে যে মানে চেণ্ডেল পাইছে আৰু মানুহজনী মানে পৰি আছে বুলিয়ে হেৰি কৈছে। মই এতিয়ালৈকে দৃষ্টিগোচৰ হোৱা নাই, গোন্ধটো ওলাইছে নোলাইছে মানে তেনেকুৱা এটা পৰ্যায়ত চলি আছিলে। যিহেতু আবদ্ধ এটা ৰুম ন, আৰু কাপোৰৰ মাজত আছে, গতিকে সি গোন্ধ পাইছে, কিন্তু আৰু দুই এজনে চাইছেও গোন্ধ পোৱাও নাই। সেইকাৰণে আমি আৰক্ষীক অকণমান জনাবলৈ সংকোচো কৰিছিলোঁ, যিহেতু আজি আৰক্ষী বহুত ব্যস্ত। তাৰপাছত চাৰি পাঁচজনে চোৱাৰ পাছত যেতিয়া গোন্ধটো আহিছে আৰু পৰিৱেশটো যেতিয়া দেখিছে, তেতিয়া আমি স্পষ্ট হৈছে যে মহিলাগৰাকী অকণমান ভিতৰতে মৃত্যু হৈ আছে। তেখেতসকলে আছিলে, মই ৰাতিপুৱা আহিছোঁ, মই নাথাকোঁ, গুৱাহাটীত থাকোঁ, অকলে থাকে। মই দুমাহ হৈ মাহমান যোগাযোগ নাই পৰা, বংশ মানুহলৈ মই ফোন কৰো, পেহী বোলো লগ কৰা আছে, পেহী নাই নেকি ঘৰত, ফোন চোন নকৰে, বোলে যোৰহাটৰ ফালে বোলো গৈছে নেকি, আগতো যায় নেকি, তাৰমানে গৈ থাকে প্ৰায়। ভতিজাকৰীয়া ভাষ্য শুনিলে, ভতিজাক গুৱাহাটীত থাকে, মাজে মাজে খবৰ লয়, কিন্তু তিনিমাহ ধৰি খবৰ লোৱা নাছিল। পেহীয়েকৰ এনেধৰণে মৃত্যু হ'ল, কিন্তু কোনেও গমেই নাপালে, বংশৰ মানুহে গম নাপালে, ওচৰ চুবুৰীয়াই গম নাপালে। অতি দুৰ্ভাগ্যজনক এক ঘটনা গোলাঘাটত সংঘটিত হৈছে। এই মৃতদেহটো উদ্ধাৰৰ পাছতহে এই লোকসকলৰ ক'ৰবাত সম্বিত ঘূৰি আহিল। তাৰপাছত তেওঁলোকে ভিৰ কৰিলে, বহুতে জুমি জুমি চালে, কিন্তু অত্যন্ত দুৰ্ভাগ্যজনক এক ঘটনা। আমাৰ সাংবাদিক ইউনুছ আলী আছে ফোন লাইনত। ইউনুছ, তিনিমাহ হ'ল, কোনেও খবৰ লোৱা নাছিল মহিলাগৰাকীৰ, কি ৰহস্য হ'ব পাৰে? হয় প্ৰাঞ্জল, ক'ব লাগিব, যিহেতু দেৰগাঁৱৰ যিটো ঘটনা সংঘটিত হৈছে, এগৰাকী বৃদ্ধ মহিলা ঘৰৰ ভিতৰতে মৃতদেহ উৱলি গৈছে, কিন্তু কোনো লোকে গম পোৱা নাছিলে। আৰু এটা কথা ক'ব লাগিব, যিহেতু এইটো প্ৰথম ঘটনা নহয় যে ইয়াৰ পূৰ্বও যে এনেকুৱা এনেধৰণৰ ঘটনা যোৰহাটত সংঘটিত হৈছিলে। আৰু যিহেতু ক'ব লাগিব, যিজন ভতিজাক আছিলে, ভতিজাকজন তেওঁ গুৱাহাটীত আছিলে, গুৱাহাটীৰ পৰা তেওঁ আহি আজি আহি নি তেওঁ যেতিয়া ঘৰৰ কোঠা বন্ধ দেখিলে, বন্ধ পোৱাত তেওঁ ভিতৰত দেখা পালে যে বৃদ্ধগৰাকী মৃতদেহ পোৱা গৈছে। কি কাৰণত সংঘটিত হ'ল বা কেনেধৰণে সংঘটিত হ'ল এতিয়ালৈকে কোনো গম পোৱা নাই প্ৰাঞ্জল। নিশ্চয় ইউনুছ, আপুনি খবৰ ৰাখিব, লগতে আৰক্ষীৰ সৈতে যোগাযোগত থাকিব, প্ৰতিটো খবৰ আমি পৰৱৰ্তী সময়তো জনাই থাকিবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ।